সেইখিনি একেলগে গোটেই ঠাইত বিভিন্ন সময়ত পৰিয়াল গৈ অসমৰ বিভিন্ন জেগাত অনুষ্ঠানবিলাক আনিছিলোঁ। আমি যেতিয়া আমাৰ লগত আছে ডক্টৰ কবিৰ বুলি এজন ডক্টৰ কবি, আমি চাইকেল লৈ লৈ সেই ডক্টৰ কবিৰ লগত ঘূৰি ফুৰোঁ। ৰামদেৱ স্বামী কিনাৰতে যিজন পঢ়ি আছিল তফাকে চুলি তুলি নাই ডক্টৰ কবি বুলি গোটেই অঞ্চলতে ঘূৰিছিল। গতিকে তেনেকুৱা অৱস্থা পাই আহি আজি যথেষ্ট ভাল এটা পৰ্যায় পালেহি। তোমালোকৰ স্কুল কলেজ চৌনি হ'ল গজেন্দ্ৰ শৰ্মা ইয়াত এইখন কলেজতে অধ্যাপক কৰিছে। মোৰ স্কুল ইয়াৰ পৰা কলেজৰ পৰা সহবন্ধু আজি অৱশ্যে তেওঁ কৈ থৈছে মোক, মই নাথাকোঁ গুৱাহাটীজান সেই পৰ্যায়ত তেওঁৰ লগত চিনাকি হৈ আজি এই দুই তিনি বছৰ তোমালোকৰ অনুষ্ঠানটোৰ লগত জড়িত হৈ আছোঁ। ভাল লাগিছে আৰু ভৱিষ্যতে হয়তো কলেজবিলাকতো এনেকুৱা হয়তো কিবা বিচাৰ ব্যৱস্থা ভৱিষ্যতলৈ কৰিলে তোমালোকৰ যথেষ্ট অসুবিধা হ'ব। আমি আজি শেষৰ অনুষ্ঠান আমাৰ ভামৰি বুলি এটা প্ৰণায়ম আছে। ভামৰি কৰিলে কি হয় আৰু এটা কথা কৈছোঁ, পঢ়া সময়ত খুব যদি মূৰ বিষ হয় অনুলোম বিলোম একেলেথাই কৰিবা, কৰি থাকিবা মূৰ বিষো নাইকিয়া হৈ গৈ। আমাৰ কাণত যিমান ক্ষুদ্ৰ ক্ষুদ্ৰ হীৰা উপহীৰা আছে আজিলৈকে ডক্টৰে আৱিষ্কাৰ কৰিব পৰা নাই।